হেল্ল' ফ্ৰেণ্ডছ, আহি গ'লোঁ আজি এটা নতুন ভিডিঅ'লৈ। আপোনালোকে হয়তো পৃথিৱীৰ বিভিন্ন ৰেষ্টুৰেণ্টৰ কথা শুনিছে বা বিভিন্ন ৰেষ্টুৰেণ্টক দেখিছে, কিন্তু আজি মই আপোনালোকৰ আগত এনেকুৱা এখন ৰেষ্টুৰেণ্টৰ কথা ক'বলৈ গৈ আছোঁ যোনখন ৰেষ্টুৰেণ্টত মানুহৰ মাংস বিক্ৰী কৰা হয়। তো বন্ধুসকল, ব'লকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বন্ধুসকল, এইখন ৰেষ্টুৰেণ্ট আছে জাপানৰ টকিঅ' চহৰত আৰু এইখন ৰেষ্টুৰেণ্টতে মানুহৰ মাংস বিক্ৰী কৰা হয় আৰু এই ৰেষ্টুৰেণ্টখনৰ নাম হৈছে দ্য ৰেচেটো অততনু চকু। বন্ধুসকল, এইখন ৰেষ্টুৰেণ্টতে মানুহৰ মাংস বিক্ৰী কৰা হয় পৃথিৱীৰ ভিতৰত প্ৰথমবাৰৰ বাবে। এইখন ৰেষ্টুৰেণ্টত 100 ইউৰোৰ পৰা 1000 ইউৰো পৰ্যন্ত মানুহৰ মাংস বিভিন্ন আইটেমলৈ প্ৰস্তুত কৰি পেলাই বিক্ৰী কৰা হয় আৰু ইয়াত কেইটামান এনেকুৱা আইটেমছো পোৱা যায় যোনবিলাকৰ মূল্য আমেৰিকান ডলাৰ হিচাপত 1193 ডলাৰ, যোনটো ভাৰতৰ মুদ্ৰালৈ কনভাৰ্ট কৰি যদি আমি ক'ব পাৰোঁ তেতিয়াহ'লে প্ৰায় 80,000 টকা। তো বন্ধুসকল, আপোনালোকে চিন্তা কৰকচোন, এনেকুৱাও ৰেষ্টুৰেণ্ট আছে আৰু এনেকুৱাও মানুহ আছে য'ত মানুহে মানুহৰ মাংস খাবৰ কাৰণে প্ৰায় 80,000 টকা খৰচ কৰে। এইখন ৰেষ্টুৰেণ্টত মানুহৰ মাংস বিক্ৰী কৰিবৰ কাৰণে 2014 চনতে জাপান চৰকাৰে এইখন ৰেষ্টুৰেণ্টক লাইচেঞ্চ প্ৰদান কৰিছিলে মানুহৰ মাংস বিক্ৰী কৰিবৰ কাৰণে। বন্ধুসকল, ইমান আচৰিত কথা আপোনালোকে দেখিছেনে? এতিয়া ক'ব লাগিব যে এই ৰেষ্টুৰেণ্টত প্ৰস্তুত কৰা মানুহৰ মাংস আৰু যোনবিলাক খানা সেইবিলাকৰ কাৰণে মানুহৰ মাংস ক'বা পায়। তো বন্ধুসকল, জাপানত কিছুমান এনেকুৱা মানুহ আছে যোনবিলাক মানুহে মৰাৰ পূৰ্বে নিজৰ শৰীৰটো ৰেষ্টুৰেণ্টখনত বিক্ৰী কৰি থৈ যায় আৰু তাৰ বিনিময়ত ৰেষ্টুৰেণ্টখনে মৃতকৰ পৰিয়ালক বহুত টকা প্ৰদান কৰে বুলি জানিব পৰা গৈছে। আৰু বিশেষকৈ যোনবিলাক মানুহৰ মৃতদেহ তাত গ্ৰহণ কৰা হয় সেই মানুহবিলাকৰ বয়স 35 বছৰ তলৰ হ'ব লাগিব, কাৰণ তেতিয়াহে তেওঁলোকৰ মাংস অধিক সুস্বাদু হ'ব বুলি জানিব পৰা গৈছিল। আৰু বন্ধুসকল, আপোনালোকে জানেনে এই ৰেষ্টুৰেণ্টখনত পোনপ্ৰথমে মাংস গ্ৰহণ কৰিছিলে আৰ্জেণ্টিনাৰ এজন মানুহে আৰু তেওঁ জনাইছিলে যে এই মাংস খাবলৈ গাহৰিৰ মাংসৰ দৰে আৰু ইয়াক অধিক বনাই দিয়াৰ কাৰণে কিহৰ মাংস ইমানকৈ অনুভৱ কৰিব নোৱাৰি। তো আজিলৈ বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।